নমস্কাৰ, জ্যোতিষ মাণ্ডলৈ সকলোকে স্বাগতম জানাইছোঁ। আশা কৰিছোঁ সকলোৱে ভালে কুশলে আছে আৰু মই বৰ্তমান উপস্থিত আছোঁ তিতাবৰ ঠেঙাল মিউজিয়ামত। ইয়াতে এখন বিশেষ অভিনন্দন অনুষ্ঠান পাতিছে এইবাৰ 2024 বৰ্ষৰ মেট্ৰিক পাছ আৰু হাই ছেকেণ্ডেৰী পাছৰ ছাত্ৰ ছাত্ৰীসকলক অভিনন্দন জনোৱাৰ কাৰণে এক বিশেষ অনুষ্ঠান পাতিছে। আৰু ইয়াতে আমি ল'ৰা, মই আৰু নবৌ আৰু ভতিজা ছোৱালীজনী আহিছোঁ আৰু অনুষ্ঠান আৰম্ভ হ'বই এতিয়া। আৰু আমাৰ লগতে আপোনালোকে অনুষ্ঠানটো উপভোগ কৰকচোন, কিয়নো বেলেগ ধৰণৰ অভিনন্দন অনুষ্ঠান এনেকুৱা হয়তো আপোনালোকে ক'তো দেখা নাই চাগে আজিলৈকে। সকলোকে চালে গম পাব কিয় মই কৈছোঁ এই কথাষাৰ, চালেই গম পাব সকলো, গতিকে চাই থাকক। আজি এই অনুষ্ঠানত আমি কেৱল একোখন স্বীকৃতি প্ৰাপক অভিনন্দন পত্ৰই নহয় তাৰ ঊৰ্ধত আৰোহণ কৰি যদি যোগাত্মক দৃষ্টিভংগীৰে উদ্যম হাতত লৈ আমাৰ পৰৱৰ্তী শৈক্ষিক পৰিকল্পনাৰ দিশত দৃঢ়তাৰে আগবঢ়াৰ কিঞ্চিত প্ৰেৰণা লৈ যাওঁ, সেয়েই আজিৰ অনুষ্ঠানটোৰ সাৰ্থকতা। আমাৰ মাজত উপস্থিত আছে ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰতাপ কছাৰী ডাঙৰীয়া। মই তেওঁক মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ। আজিৰ বিশেষ অভিনন্দন অনুষ্ঠানটোৰ নিৰ্দিষ্ট বক্তা হিচাপে আমি আমন্ত্ৰণ কৰিছিলোঁ ডিব্ৰুগড় জিলাৰ বিদ্যালয়সমূহৰ পৰিদৰ্শক ডক্টৰ সমীৰণ বৰাদেৱক। মই তেওঁক মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ। তেখেতক সম্বৰ্ধনা জনোৱা হৈছে এখন ঠেঙাল কছাৰী জনগোষ্ঠীৰ অংগ বস্ত্ৰ, এখন ঠেঙাল কছাৰী জনগোষ্ঠীৰ গামোচা আৰু এখন অভিনন্দন পত্ৰৰে। ঠেঙাল কছাৰী জনগোষ্ঠীটো অসমৰ এটা আটাইতকৈ সৰু জনগোষ্ঠীৰ ভিতৰত সমূহৰ ভিতৰত এটা। যদিও জনজাতীয় মৰ্যাদাৰে স্বীকৃত, তথাপিও বৰ্তমানেও ভাৰতবৰ্ষৰ সংবিধানত ঠেঙাল কছাৰী ৰূপে এইসকল তেওঁলোকে জনজাতি হিচাপে আজিও পৰিচয় পাবলৈ সক্ষম নহ'ল। কেৱল মাত্ৰ কছাৰী পৰিচয়েৰেহে তেওঁলোকে আজি জনজাতিৰ সুবিধাসমূহ পালন কৰিবলৈ সুবিধা হৈছে। মই এটা কথা আজি এই আমাৰ মেধাৱী ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত বা আমাৰ জনগোষ্ঠীটোৰ নেতৃত্বৰ সন্মুখত এটা কথা ক'ব বিচাৰিছোঁ। আমাৰ জনগোষ্ঠীটো বা যিকোনো এটা জনগোষ্ঠী, যিকোনো এটা জাতিৰ আচলতে বিকাশ তেতিয়াহে সক্ষম হ'ব যেতিয়া আমি জনগোষ্ঠীটো বা আমি জাতিটোৱে আমাৰ কি আছে, কি আছিল আৰু কি হেৰাইছে এইসমূহৰ বিষয়ে আমি যাতে আমি স্পষ্টকৈ আমি জাগ্ৰত হ'ম বা ইয়াৰ স্পষ্ট গঠন মন্থন আৰু আমি বিশ্লেষণ কৰিম। আৰু সেই বিশ্লেষণ গঠন মন্থন আৰু বিশ্লেষণৰ মাধ্যমেৰে আমি এটা ৰোডমেপ তৈয়াৰ কৰিম আৰু যি ৰোডমেপেৰে আমি আমি যে উঠনি মই কৈ অহা সেই বিশ্ব দৰবাৰত প্ৰতিষ্ঠা হ'বলৈ সক্ষম হ'ম। আজিৰ এই সদৌ অসম ঠেঙাল কছাৰী ছাত্ৰ সন্থা যোৰহাট জিলা সমিতিয়ে অনুষ্ঠান কৰা বিশেষ অভিনন্দন অনুষ্ঠানত উপস্থিত থকা মোৰ শ্ৰদ্ধাৰ শিক্ষাগুৰু অসমৰ মনত এইটো ভাবিব নালাগে যে এখন দুৱাৰ বন্ধ হৈ গৈছে মানে চব দুৱাৰ বন্ধ আৰু হাজাৰখন খোলা আছে। ছেল্ফ কনফিডেঞ্চ হেৰুৱাব নালাগে, মটিভেশ্যন, ছেল্ফ মটিভেশ্যনেই আটাইতকৈ বেষ্ট মটিভেশ্যন। নবা বেয়া বস্তুৰ প্ৰতিটো সকলোৱে মটিভেট কৰে, মানুহ সকলোৱে কয় ভাল বস্তুৰ গাখীৰ গিলাচ খা বুলিতো কোনো নকয়, গুটকাটো ঐ খাইছা বুলিয়ে কৈ দিয়ে, হয় নহয়, ল'ৰাবোৰ হ'লে চিগাৰেটটো দি দিয়ে ঐ খাইছা বুলিয়ে,
গাখি এগিলাচটো কোনে অফাৰ নকৰে কৰা জানো, গতিকে নিজে মটিভেট হৈ থাকিব লাগিব। যিটো আশালৈ আহিছা সেই আশাটো যাতে তোমালোকে জানা, তোমালোকে পূৰণ কৰিব লাগিব, আৰু তাত তোমাক কোনেও সহায় নকৰে, নিজে থাকিব লাগিব। যিকোনো মুহূৰ্ততে সদায় অকলে থাকিব লাগিব, অকলে যুঁজ কৰিব লাগিব, গতিকে নিজৰ মতে এইটো কনফিডেঞ্চ ৰাখিব লাগিব। নিজে যিটো জানা সেইটো বেলেগক ক'লে তোমাৰ একো নেহেৰায়, বৰঞ্চ তোমাৰ বেছিকৈ আৰু সেইটোৰ ওপৰত খৰচি মাৰি জনাহে হয়। গতিকে এতিয়া যিটো টাৰ্গেট কৰি লৈছা, টাৰ্গেটৰ মানুহখিনি বিচাৰি লোৱা, তেখেতে ব্যৱসায় কৰিব, ব্যৱসায় কোনে কোনে কৰিব সেই মান ল'ৰা ছোৱালীকেইটা বিচাৰি উলিওৱা, তেওঁ মেডিকেল দিব মেডিকেলৰ ল'ৰা ছোৱালীকেইটা বিচাৰি, তেনেধৰণে সেই এটা এটা গ্ৰুপ বনাই তোমালোকে আগবাঢ়ি যোৱা। অকলে কিন্তু অকণমান টাইম লাগে আৰু অকণমান কষ্টটো বেছি হয়, আৰু কষ্টটো কৰিবই লাগিব, কষ্টৰ কোনো শ্বৰ্টকাট নাই। কিন্তু স্বভাৱসিদ্ধ সৰলতাৰে কটন বিশ্ববিদ্যালয় জয় কৰা ঠেঙাল জনগোষ্ঠীৰ এজন সুসন্তান আজি আমাৰ অতিথি। কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ 2022-23 বৰ্ষৰ সাধাৰণ সম্পাদকৰ পদত কাৰ্যনিৰ্বাহ কৰা ঋতুৰাজ শইকীয়া ডাঙৰীয়াক মই বক্তব্য ৰাখিবৰ বাবে অনুৰোধ জনাইছো। অশেষ ধন্যবাদ। সুধাকণ্ঠ ভাৰতৰত্ন ভূপেন হাজৰিকাই এবাৰ বিদেশৰ পৰা জাহাজেৰে ভাৰতলৈ আহি থাকোঁতে এটা গান লিখিছিল। সাগৰ উত্তাল তৰংগত তেওঁ যেতিয়া অনুভৱ কৰিছিল সাগৰ সংগ্ৰামত কটনা সাঁতুৰি, এই বিশেষ গানটো তেওঁ ৰচনা কৰিছিল। মোৰ আজি এই মঞ্চলৈ এই সভালৈ আহি থাকোঁতে আমাৰ তিতাবৰ চাৰিআলি যেতিয়া ট্ৰেফিক জাম পাইছিলোঁ, হয়তো ভূপেন হাজৰিকা বিদেশলৈ যাব লগা নহ'লহেঁতেন যে এই জাম, এই ট্ৰেফিক জামৰ মাজতো ইমান আমাৰ ব্যৱহাৰিক জীৱনত ইমানখিনি আমি আগবঢ়োৱাৰ পিছতো আমি যেতিয়া ভাগৰি পৰোঁ বা ক্লান্ত হওঁ, কিন্তু ভূপেন হাজৰিকাই এই কথাই এই গানটোৰ পৰা এইটোৱে উদাহৰণ দি থৈ গৈছে যে আমি ভাগৰিব নালাগিব, আমি আগুৱাব লাগিব। সেয়া যি হওক, আজি সদৌ অসম ঠেঙাল কছাৰী ছাত্ৰ সন্থাই আয়োজন কৰা বিশেষ সম্বৰ্ধনা অনুষ্ঠানত উপবিষ্ট শ্ৰদ্ধাৰ চিৰনমস্য শিক্ষাগুৰু সকলোলৈকে মই প্ৰথমতে মোৰ শ্ৰদ্ধা আৰু সন্মান জ্ঞাপন কৰিলোঁ। মই দেখিছোঁ হেজাৰ চকুত দীপ্ত সূৰ্য শিখা, এই ভয়াবহ যুৱসন্ধিৰ নাশিবলৈ বিভীষিকা। প্ৰকৃতাৰ্থত ক'বলৈ গ'লে আমি আজি এই মঞ্চত যি উপস্থিত আছোঁ, এই মঞ্চত আপোনালোক মোৰ সন্মুখত বহি আছে, মই আপোনালোকৰ সন্মুখত থিয় হৈ দুআষাৰ কথা ক'বলৈ আগবাঢ়িছোঁ, যি অভিহা যি সন্মানেৰে আগবঢ়াই আনিছে, আচলতে বিপ্লৱেই হওক লাগিলে এই সকলোতে বলিদান দিবলৈ তেওঁলোকে কুণ্ঠাবোধ কৰা নাই। সেইকাৰণে নিজৰ জনগোষ্ঠীটোৰ কাৰণে মই এটা হাততালি বজাবলৈ আপোনালোকক আহ্বান জনালোঁ। দীপজ্যোতি শইকীয়াক বঁটা প্ৰদান কৰিবৰ কাৰণে মই প্ৰদীপ শইকীয়াদেৱক অনুৰোধ জনাইছোঁ। বিকাশ কছাৰী ধ্ৰুৱজ্যোতি শইকীয়া, বিকাশ কছাৰী অনুপস্থিত, ধ্ৰুৱজ্যোতি শইকীয়া সুদীপ্ত প্ৰিয়ম কছাৰীক বঁটা প্ৰদান কৰিছে। ডিব্ৰুগড় জিলাৰ বিদ্যালয় পৰিদৰ্শক ডক্টৰ সমীৰণ বৰা ডাঙৰীয়াই, অৰ্পি কছাৰীক বঁটা প্ৰদান কৰিছে। সদৌ অসম ঠেঙাল কছাৰীৰ প্ৰতিষ্ঠাপক তথা বৰ্তমানৰ ঠেঙালৰত্ন উপাধিপ্ৰাপ্ত ডক্টৰ যোগেশ্বৰ বৰা ছাৰে, হিমাংগ কছাৰী, হিমাংগ কছাৰীক বঁটা প্ৰদান কৰিছে কৃষক সংগ্ৰাম সমিতিৰ সম্পাদক ডাঙৰীয়াই, প্ৰজ্ঞান প্ৰতিম কছাৰীক বঁটা প্ৰদান কৰিছে সদৌ অসম ঠেঙাল কছাৰী সাহিত্য সংস্কৃতিৰ সভাপতি মহেন্দ্ৰ শইকীয়া ডাঙৰীয়াই, ইপ্সিতা শইকীয়া, ইপ্সিতা শইকীয়াক বঁটা প্ৰদান কৰিছে ৰাজীৱ শৰ্মা ডাঙৰীয়াই। সুপ্ৰিয়া হাজৰিকা আমাৰ অনুষ্ঠান ত্যাগ কৰিব পাৰিব, ধন্যবাদ। আৰু যিসকলে অভিনন্দন পত্ৰ ইতিমধ্যে পালে তেওঁলোক গৈছেগৈ প্ৰায়, আৰু
এয়া চব নোপোৱাসকলে কেনেকৈ মঞ্চত মানে হেতা ওপৰ লগাৰ দৰে হৈছে, যেনেকৈ সূতা কম্বল বিলাই যে ৰাজনৈতিক মানে মিটিংবিলাকত তেনেকুৱা ধৰণৰ হৈছে, অভিনন্দন পত্ৰ আনিবলৈ বুলি সকলো মঞ্চত খেলি মেলিকৈ সোমাই গৈছে। এয়া আমাৰ ল'ৰাও গৈছে, উপায় নাই, কি কৰিব, এয়াই দৃশ্য, অভিনন্দন পত্ৰ, বিশেষ অভিনন্দন অনুষ্ঠানৰ দৃশ্য এয়া। আৰু অৱশেষত 11:30ৰ পৰা বহি বহি প্ৰায় 3:30 বজাত এয়া অভিনন্দন পত্ৰ পালে অৱশেষত। আৰু এয়া এতিয়া আমি যাওঁগৈ আৰু বহুতে পাবলৈ আছে, যিহেতু যথেষ্ট ল'ৰা ছোৱালী আহিছে অভিনন্দন অনুষ্ঠানলৈ। নাম চাওঁগৈ, খালি হেৰি হ'ল, এইটো যিমান খৰচ আছে সেই সেনেকুৱা কৰা হ'লে ভাল আছে। আৰু আমি এতিয়া ওলাই আহিলোঁ সেই ঠাইডোখৰৰ পৰা, আৰু এয়া হৈছে ঠেঙাল মিউজিয়াম হয় আৰু সাংস্কৃতিক কেন্দ্ৰ হয় তিতাবৰৰ। এয়া আগতেও মই দেখুৱাইছোঁ, ইয়াৰ ভিডিঅ' আছে বাৰু, পাৰ্ক আছে, ইয়াতে গেম আছে ল'ৰা ছোৱালীৰ কাৰণে, আৰু গেষ্ট হাউচ আছে, চাব পাৰিব, ইয়ালৈ আহিলে চাবও পাৰিব। কাপোৰৰ বিপণী আছে দুখন, বোৱা কাপোৰৰ, আৰু ইয়াত মিউজিয়াম এটাও আছে ঠেঙাল কছাৰীৰ, কিছুমান পুৰণি ব্যৱহাৰ কৰা, খেতিৰ লগত জড়িত হোৱা পুৰণা বস্তু আছে, এইখিনি তেওঁলোকে সংৰক্ষণ ৰাখিছে, চাব পাৰিব আহিলে ইয়ালৈ। আৰু মই আগতে ইয়াৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ, কৈছোঁৱেই, আৰু এতিয়া আমি যামগৈ, অকণমান ভিডিঅ' কৰি আপোনালোকক দেখুৱাই দিলোঁ। সেয়াই, কমেণ্ট কৰি জনাব কেনেকুৱা পালে ভিডিঅ'টো, আৰু লাইক কৰিব, পাৰিলে শ্বেয়াৰ কৰিব, আৰু আজিৰ ভিডিঅ'টো আমৰি মাৰোঁ। এয়া হ'ল বাহিৰৰ দৃশ্য ঠেঙাল মিউজিয়াম আৰু সাংস্কৃতিক কেন্দ্ৰৰ। যথেষ্ট ৰ'দ দি আছে, এতিয়া 4:00 বাজিব হ'ল আৰু, তথাপিও ৰ'দ বৰ চোকা, গৰম জানেই সকলোৱে, ইয়াত ইমানেই গৰম।